শিলাপথৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ। সোণাৰীঘাট মেধিপমুৱাৰ পাছত মুক্তিয়াৰৰ আৰ্ণে গাঁৱত প্ৰৱেশ কৰিছে হাতীৰ জাকে। বন্যহস্তীৰ জাকে নষ্ট কৰিলে প্ৰায় 15 বিঘা পাচলিৰ বাগান, গছকি তছনছ কৰিলে কলগছৰ বাগানো। হাতীৰ উপদ্ৰৱত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 4 লক্ষাধিক টকাৰ পাচলি। ফলত মূৰে কপালে হাত দিছে কৃষকে। ভুৱন পেগুৱে শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে ভুক্তভোগী কৃষকৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।